গুড মৰ্নিং গুড মৰ্নিং ফ্ৰম ৰাঁচী। আৰু এইকেইদিন আমি আছিলোঁ ইউপিত, মানে সেই ইউপি ব্লক শেষ হোৱা নাই আৰু দুটা এপিছড আছে। এতিয়া আহিছোঁ আমি ৰাঁচীত আছো ঝাৰখণ্ডত। আজি কেইদিন হ'ল? দুদিন। দুদিন হ'ল আজিৰ পৰা যাম। আজি গৈ পিনে ব্লক পাব। আৰু আমি এনেই এবাৰ ভাবিছিলোঁ ইফালে আহোঁতে যিহেতু এনেকৈ ঠিনি ফটো চাই যাম বুলি ভাবিলোঁ। আৰু মানে মাতিছিলোঁ আমাক, মোক নহয় মানে আমাৰ নিয়ালক ইনষ্টাত মেছেজ কৰে, এবাৰ অলপমান মেছেজ কৰে ইয়াক, সেইকাৰণে ইয়াক মাতিছিলোঁ চাহ এটা খাম বুলি সেই কৈছিলি। এনেই আহিছিলোঁ এতিয়া বৰষুণ চাব পাৰি, এনেকুৱা বৰষুণৰ কাৰণে মানে না ধুনী ওলাই আহি না এইফালে ধুনী ওলাই আহিল না আমি দেখা পালোঁ। দিয়ক উপায় নাই, এনেকৈ একদিন চাই যাওঁ। আকৌ একদিন ঐ আহিম দে, আকৌ একদিন আৰু এতিয়া বৰষুণ দি থকাৰ কাৰণে বেছি ভাল লাগিছে চিনাৰীটো। চাৰ পৰা একদম বঢ়িয়া, কিবা একদম শ্বিলং টিলং অহা যেন লাগিছে পূৰা বৰষুণৰ কাৰণে। আৰু এইটো মানে এটা ডেম হয়, ইয়ালৈকে আমি যাম। আৰু এইবিলাক চাৰ পৰা গোটেই খেতি কৰা তেনেকুৱা মাটি যেন লাগে, বাহিৰৰ কিবা মানে জেগাবিলাক যে থাকে চিনেমাবিলাকত আমি দেখোঁ, তো অলপ অলপ তেনেকুৱা তেনেকুৱা ফিলটো হৈছে একচুৱেলি। ইয়াতে বাৰু খেতি চেতি নকৰে তেনেকুৱাকৈ। আৰু বৰ্তমান হৈছে আমি ধুৰুৱা ডেমলৈকে, আৰু চাওক কি পৰিষ্কাৰ হয় জেগাটো। আৰু মানে ইয়াতে কি হয়, বৰষুণ দিয়াৰ কাৰণে বস্তুটো ভাল লাগি আছে। আৰু মই ভাবিছিলোঁ ধুৰুৱা ডেম বা তেনেকুৱা ডেম বুলি ক'লে মানে কিবা ভাল তেনেকুৱা কিবা কামত ব্যৱহাৰ বুলি ভাবিছিলোঁ, একচুৱেলি তেনেকুৱা নহয়। মই গম পোৱা মতে ইয়াতে কাপোৰ ধুৱাবৰ কাৰণে বা গা চা ধুবৰ কাৰণে এইটো মেইনলি ব্যৱহাৰ হৈছিলে। গা পা ধুইও আছে মানে মেইনলি, এতিয়া মানে বাকী বাদ কিন্তু পৰিষ্কাৰ জেগাটো। এতিয়া মানে লাষ্ট ৱাটাৰ পাৰ্কত মই পানী সেই ধুবাই দিছিলোঁ কেমেৰাটো, তেতিয়া মানে মোবাইলটো পৰিষ্কাৰ পানী দেখিলে ধুবাই দিব লাগে। আজি ধুবাই দিম, পৰি যাম দেই, পৰি যাব লাগে, ক'ত হৈ যাব। আমি আমি তারপরে আইলো আর বর্তমান আছে বাস স্ট্যান্ডত, মানে এইদিন আমি ট্রেনতে সেই ঘুরি আছো, কিন্তু এটা ভাবছি আমি বাসত যাও। এই বস্তু দেখাই দিই, শিলিগুড়ি যাম বাসত। শিলিগুড়ির পর ট্রেন আছে আমার গুয়াহাটিলৈকে কালি, মানে এতিয়া ইয়ার পাঁচটা বাজার বাস আছে। আমি রাতিপুয়া সেই আটটামান বাজার শিলিগুড়ি পাই যাম, তারপর রাতে আকো চাৰে আঠটামানত বাছ আছে, ট্ৰেইন আছে। আমি পিছদিনা গুৱাহাটী পাম, চাৰে আঠটা নটা এনেকৈ পাই যাম ৰাতিপুৱা। আৰু এইখন বছৰত আমি যাম চাৰিবাৰ শ্লিপাৰ তলত মানে আছে। হে অঁ তোমাৰ বৰ্ড বহ, তোমাৰ লগত চিয়াৰ বহিব, চিন্তা কৰিব নালাগে, আমি ইয়াতে বহিম তলতো মানে বহিব। হে অঁ এইটো ধৰণি হ'ল, তোমাক দেখাব লাগিব। অঁ মোবাইল চাইছ দে, আমি একে বহি ললো। আৰু এইবিলাক পুৰা এ চি আছে, এইটো এটা মেইন কথা। এণ্ড্ৰইডটো চাৰ্জত দিব পৰা মানে সেই আছে, পুৰা প্লাগ আছে, কিন্তু এইটোৰ কাৰণে একদম প্লাগ নাই যাব পাৰে, মানে ইউ এছ বি খায়। কিন্তু মোৰ আইফোনৰটো হ'ল টাইপ চিটো লাইটেনিং, গতিকে মোৰ আইফোনটো চাৰ্জ দিব পৰা নাযাব। মোবাইলত চাৰ্জ আছে 70% আইফোনটোত, এইটোৱে ভিডিঅ' বনায়ো মই কালি মানে ষ্টেচনলৈকে যাব পাৰিব লাগিব, ষ্টেচনতে চাৰ্জত দিব পাৰিম, গতিকে উপায় নাই। এনেকৈ এতিয়া চাওক মানে এইটো অলপমান ভিডিঅ'টো কম কমকৈ কৰিম আৰু। আৰু কাজ আমি শিলিগুড়ি পালোঁ, আহি সেই ব্লগটো বনাই আছোঁ, কণ্টিনিউ কৰাই নহ'ল। আৰু মানে এনেকুৱা টোপনি আহিল, আমি শুই উঠি পেলাই এবাৰ উঠিছোঁ 8টামানত, তাৰপিছত মানে এনেকুৱা টোপনি আহিছে, তাৰপিছত আকৌ শুই এই 6টামানত উঠিছোঁ। তাৰপিছত ব্লগ নবনাই ধৰিলে একেবাৰে শিলিগুড়ি গৈ পিনে আপোনালোক জনাম। আৰু আমি ৰখিলোৱে মানে ইয়াৰ পৰা অলপমান ফল মূল কিনি লৈছোঁ, বঢ়িয়াকৈ অলপ ফল মূল কিনি লৈছোঁ ট্ৰেইনত খাবৰ কাৰণে। এতিয়া আমাৰ এতিয়া আমি গৈছোঁ নিউ জলপাইগুড়ি ষ্টেচনলৈকে, কিন্তু ট্ৰেইন এতিয়া নাই, ট্ৰেইন আছে আমাৰ ৰাতি 8:30, কিন্তু মেছেজ আহিছে যে 3 ঘণ্টা লেট দেখাই যায় ট্ৰেইনখন, মানে আমাৰ প্ৰায় 11:15 ট্ৰেইন আহিব। বৰ্তমান আছোঁ নিউ জলপাইগুড়ি ষ্টেচনত, আৰু একে ৰুটি লৈ লৈছোঁ খাবৰ কাৰণে। বিয়াৰ হিচাপে 30 টকাত কেইখন ৰুটি দিছে, বহুত দিছে, 1, 2, 3, 4 30 টকাত 30 টকাত 4 সেনি আলু তাত 3 বস্তি, খুৰা তাতে 3 বস্তি, মোৰ তাত 4 1, 2, 3, 4 এটা দিবি মোক, এই মই ইউটিউবত যেখানে মোক এখন বেছিকৈ দিছে ফুলতে দিছে। আহি পেলাই আমি বঢ়িয়াকৈ বহি ল'লোঁ বাজাৰ, ৰুটি চুটি খাই আহি বহিলোঁ ইয়াতে, মানে আমাৰ ট্ৰেইন আছে 11টা বজাত, গতিকে বঢ়িয়াকৈ বেডশ্বীট চেডশ্বীট পাই লৈ পেলাই বহিছোঁ আইচক্ৰীম খাই খাই, মানে এই বহাই আমি ইয়াতে প্ৰায় সেই 10টা বজালৈ বহিম।
চিকেন পেটিস আর নিহালে খাইছে বার্গার, ফ্রেস বার্গার। ই মানে মাংস হারি নয়, মানে ই মানে কি হারি শাক শাক খাই, মাংস চাংস নাখায়, সয়াবিন আর মাংস চাও, খুড়াই খাই না নাখাই চাও, খুড়াই এনে কই থাকে নাখাও নাখাও বলে কই কিনে নিলে খাই আও, খাই না নাখায়। আমি কিবা নলবাড়ি পালো আহি আর ইয়াক নুমাই দিছো, তো যা গাদ্দারি করবে, নামি যা নামি যা। আর ইতাই মানে আমার কিনা সেই পুরা ফিল্ড আইসি, ইটা আমি দমক কোয়া পড়ো, আসুন কোন আস মারবা বলি, ইটা আমি পুরা দমত কোয়া পড়ো নয়, এটা কলিজা দম আইসি নাই, পুরা দমত কই দিয়া বড়া কলিজা দম আইসি নাই, দম আইসি ইটা আমি কোয়া পড়ো, এই কোন নাই কাল্লা দাস লাড়িছে, আসুন দাদাগিরিয়া বেলে গিয়া আমার।